অপ্রয়োজনত ঘৰৰ পৰা বাহিৰলৈ নোলাব। ৰাজ্যত 39 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাইছে তাপমাত্ৰা। আগন্তুক 72 ঘণ্টাত অসমত সৰ্বোচ্চ তাপমাত্ৰা স্বাভাৱিকতকৈ 5.7 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি হ'ব। সতৰ্কতা জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ। এইবাৰ ৰাজ্যত পুনৰ উৎকট গৰমৰ আগজাননী দিছে বৰ্জৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। অহা 72 ঘণ্টাৰ ভিতৰত অসমৰ প্ৰায়বোৰ ঠাইতে উৎকট গৰম আৰু আৰ্দ্ৰতা বেছি হ'ব বুলি সদৰি কৰিছে বৰ্জৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা অনুসৰি বৃহস্পতিবাৰে দিনৰ ভাগত অসমৰ প্ৰায়বোৰ ঠাইতে সৰ্বোচ্চ তাপমাত্ৰা স্বাভাৱিকতকৈ 5.7 ডিগ্ৰী চেলচিয়াছতকৈ অধিক হয়। যোৱা 24 ঘণ্টাত অসমৰ 2 ঠাইত পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হৈছিল। এই সময়ছোৱাত সৰ্বোচ্চ তাপমাত্ৰা স্বাভাৱিকতকৈ 5.0 ডিগ্ৰী চেলচিয়াছ বা তাতকৈ বেছি আছিল আৰু সৰ্বনিম্ন তাপমাত্ৰা স্বাভাৱিকতকৈ 1.6 ডিগ্ৰী চেলচিয়াছৰ পৰা 3.1 ডিগ্ৰী চেলচিয়াছ বেছি আছিল। বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে ৰাজ্যত বৃহস্পতিবাৰৰ ন্যূনতম তাপমাত্ৰা লখিমপুৰত 21.8 ডিগ্ৰী চেলচিয়াছ আৰু বুধবাৰৰ দিনটোত সৰ্বাধিক তাপমাত্ৰা ওদালগুৰি জিলাৰ মাজবাটত 39.8 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি হৈছিল। আনহাতে বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰা অনুসৰি বংগোপসাগৰত উৎপত্তি হোৱা সাগৰীয় ঘূৰ্ণীবতাহ ৰেমালৰ বাবে অহা 26 আৰু 27 মে'ত অসমৰ 2 ঠাইত ঘণ্টাত 30-40 কিলোমিটাৰ গতিবেগত বতাহৰ সৈতে প্ৰবল বৰষুণ হোৱাৰ লগতে অহা 27 মে'ত অসমৰ 2 ঠাইত ঘণ্টাত 40-50 কিলোমিটাৰ গতিবেগত বতাহৰ সৈতে প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে। বিভিন্ন ঠাইত ধুমুহা, বিজুলী আৰু বৰষুণৰ সম্ভাৱনা অতি বেছি। কিছু কিছু ঠাইত প্ৰবল বজ্ৰপাত হোৱাৰ সম্ভাৱনা আছে। ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই কমলা ৰঙৰ সতৰ্কতা জাৰি কৰিছে আৰু জনসাধাৰণক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।